নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅত মই মুন্মী এইবাৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী বিপদত পৰিছে বিজেপি নেতাই তেওঁৰ বিৰুদ্ধে ৰুজু কৰিছে গুছৰ আৰু মুম্বাই বিজেপি নেতাই তেওঁৰ বিৰুদ্ধে গুছৰ ৰুজু কৰিছে এমতো জনায় কৈছো হেই বিশেষ খবৰটো বিপদত পৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী এইবাৰ বিপদত পৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী বিজেপি নেতাই ৰুজু কৰিছে গুছৰ মমতা বেনাৰ্জীৰ বিৰুদ্ধে গুছৰ ৰুজু কৰিছে বিজেপি নেতাই ৰাষ্ট্ৰীয় সংগীতক অপমান কৰাৰ অভিযোগ উত্থাপন হৈছে মমতা বেনাৰ্জীৰ বিৰুদ্ধে মুম্বাইত অনুষ্ঠিত হোৱা এক সংবাদমেলত ৰাষ্ট্ৰীয় সংগীতক অপমান কৰাৰ অভিযোগ উত্থাপন হৈছে ৰাষ্ট্ৰীয় সংগীতক অপমান কৰা সেই বিশেষ ভিডিঅ'টো ইতিমধ্যে ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে সেই বিশেষ ভিডিঅ'টো প্ৰথম অৱস্থাত বহি থকাৰ পৰাই আৰম্ভ কৰিছিল ৰাষ্ট্ৰীয় সংগীত এমুঠা জনাই গৈছোঁ সেই বিশেষ গুৰুত্বপূৰ্ণ খবৰটো বিপদত পৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী বিজেপি নেতাই গুছৰ ৰুজু কৰিছে ৰাষ্ট্ৰীয় সংগীতক অপমান কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু মুম্বাইত অনুষ্ঠিত হোৱা এক সংবাদমেলত ৰাষ্ট্ৰীয় সংগীতক অপমান কৰাৰ অভিযোগ উত্থাপন হৈছে ৰাষ্ট্ৰীয় সংগীতক অপমান কৰা সেই বিশেষ ভিডিঅ'টো ইতিমধ্যেই ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে প্ৰথম অৱস্থাত বহি থকাৰ পৰাই আৰম্ভ কৰিছিল ৰাষ্ট্ৰীয় সংগীত আৰু কেইটামান লাইন গায়ে পুনৰ বহি পৰিছিল মমতা বেনাৰ্জী আৰু এতিয়া সমালোচনাৰ সন্মুখীন হৈছে মুখ্যমন্ত্ৰীগৰাকী বিজেপিয়ে সেই ভিডিঅ'টো শ্বেয়াৰ কৰি তীব্ৰ সমালোচনা কৰিছে বিপদত পৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী এইবাৰ বিপদত পৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী বিজেপি নেতাই ৰুজু কৰিছে গুছৰ মমতা বেনাৰ্জীৰ বিৰুদ্ধে গুছৰ ৰুজু কৰিছে বিজেপি নেতাই ৰাষ্ট্ৰীয় সংগীতক অপমান কৰাৰ অভিযোগ উত্থাপন হৈছে মমতা বেনাৰ্জীৰ বিৰুদ্ধে